নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত সুপাৰ স্পেশালিটি হস্পিটেল লালগণেশ গুৱাহাটী লালগণেশত থকা হায়াত সুপাৰ স্পেশালিটি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে হস্পিটেল টেলিকলাৰ বিভাগত ফিমেল কেণ্ডিডেটসকলে প্ৰিপেড পাই যাব মিনিমাম 2 বছৰ হস্পিটেল হেল্থ কেয়াৰৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে এবিলিটি টু হেণ্ডেল 200 প্লাছ কলছ ডেইলি এফিচিয়েন্টলি তো আপোনালোকে ডেইলি 200তকৈ অধিক কল হেণ্ডেল কৰিব পাৰিব লাগিব ইয়াৰ লগতে এমএছ এক্সেল নলেজ আৰু ৰিপৰ্টিং স্কিল বিচৰা হৈছে ল্যাঙ্গুৱেজ জানিব লাগিব ইংলিছ হিন্দী আসামিজ হেণ্ডেল ইমাৰ্জেন্সি পিৰিয়ডিক কলছ ৰেসপন্সিবলি বেসিক নলেজ অফ মেডিকেল টাৰ্মছ এণ্ড হস্পিটেল প্ৰসেছ তো এখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব বেসিক তো যিসকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰেজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাইলৈকে পোষ্ট যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইলাইট হিন্দুস্তানৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে আৰ্কিটেক্টৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে ডিগ্ৰী আৰ্কিটেক্টৰ ওপৰত ডিগ্ৰী কৰা কেণ্ডিডেট বিচাৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম নলেজ অফ টেলি এণ্ড টিডিএছ কমপ্লেইন্স তো বিকম কৰা কেণ্ডিডেট বিচাৰিছে লগতে নলেজ থাকিব লাগিব টেলি আৰু টিডিএছ কমপ্লেইন্সৰ ওপৰত ইয়াৰ পিছৰ পোষ্টটো আছে কনষ্ট্ৰাকচন সাইট সুপাৰভাইজাৰ বিভাগত এটা পোষ্ট শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে লগতে সুপাৰভাইজিং কোৱালিটি এণ্ড মেনেজিং সাইটৰ ওপৰত কাম কৰা এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াৰ পিছতে আছে ইণ্টেৰিয়ৰ ডিজাইনৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে বেচেলাৰ ডিপ্লোমা ইন ইণ্টেৰিয়ৰ ডিজাইনিং তো যিসকলে ইণ্টেৰিয়ৰ ডিজাইনিঙৰ ওপৰত বেচেলাৰ বা ডিপ্লোমা কৰিলে সেই সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব অটোকাড আৰু 3D স্কেচৰ ওপৰত মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে আছে অফিচ বৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাছ হলে হায়াৰ সেকেন্ডাৰী নহয় মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে অফিস মেইনটেনেন্স ওৱৰ্কৰ ওপৰত তো যিসকলে মেট্ৰিক পাছ কৰিলে তেওঁলোকে অফিস বয়টোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কিন্তু 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব অফিস মেইনটেনেন্স ওৱৰ্কৰ ওপৰত তো যিসকল আগ্ৰহী হয় এই পোষ্টকেইটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে হোৱাটছআপ নম্বৰ দিয়া হৈছে 9101392567 এই নম্বৰটোৰ দ্বাৰা হোৱাটছআপত বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাইলৈকে পোষ্টকেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হংথৰ ৰিজৰ্ট 3 ষ্টাৰ ৰিজৰ্ট কাজিৰঙা অসম তো কাজিৰঙাত থকা 3 ষ্টাৰ হংথৰ ৰিজৰ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ফ্লোৰ মেনেজাৰ বিভাগত এটা পোষ্ট সেকেন্ড পোষ্টটো মুকলি কৰিছে ৰেষ্টুৰেণ্ট কেচিয়াৰৰ ওপৰত এটা পোষ্ট তাৰ পিছতে আছে হাউসকিপিং ষ্টাফৰ বিভাগত 3টা পোষ্ট আৰু স্পা থেৰাপিষ্টৰ বিভাগত এটা পোষ্ট স্যালাৰি নেগেটিবল বেছ অন এক্সপেৰিয়েন্স তো আপোনালোকৰ কামৰ ওপৰত এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে থকা খোৱা ফ্ৰী পাই যাব আৰু ফ্ৰেণ্ডলি এণ্ড প্ৰফেশনেল ৱৰ্ক এনভাইৰনমেন্ট লগতে কেৰিয়াৰ গ্ৰোথ অপৰচুনিটি দিয়া হ'ব তো যিসকল আগ্ৰহী হয় এই পোষ্টকেইটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াত কৈ কিবা জানিব বিচাৰে 8453166616 আনটো হৈছে 8011616412 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰহ্মপুত্ৰ হেল্থ কেয়াৰ সোসাইটি ফালৰ পৰা আউটটেক ওয়াৰ্কাৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব লগতে কম্পিউটাৰ নলেজ বিচৰা হৈছে আৰু এক্সপেৰিয়েন্স থাকিব লাগিব ৰেলেভেন্ট ফিল্ডৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব দৰমহা আপোনালোকক দিয়া হ'ব 10500 টকা প্লাস টিএ পোষ্টৰ কাৰণে যদি আগ্ৰহী হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব দুটাকৈ কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে 9864998176 আনটো হৈছে 7002011231 এই নম্বৰ কিটা যোগাযোগ কৰি জবটোৰ বিষয়ে যদি ইয়াত কৈ ঠিকৰো কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 31 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এম্বিয়েশন হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে গেষ্ট সাৰ্ভিস এছ'চিয়েটৰ বিভাগত হাউসকিপিং ডিপাৰ্টমেন্টত ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স ক্যান্ডিডেট কেন এপ্লাই ফ্ৰেছাৰ সকল আৰু এক্সপেৰিয়েন্স থকা সকল দুই সকলে আবেদন কৰিব পাৰিব জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা হোটেল মেনেজমেন্টৰ ওপৰত ডিগ্ৰী ডিপ্লোমা কৰা ক্যান্ডিডেট বিচাৰিছে ৰেলেভেন্ট এক্সপেৰিয়েন্স থাকিব লাগিব হস্পিটেলিটি সেক্টৰৰ ওপৰত এই জবটোৰ কাৰণে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব জব লোকেশনটো হৈছে গুৱাহাটী জবটো কৰাৰ বাবদ এট্ৰেক্টিভ স্যালাৰি পেকেজৰ লগতে থকা আৰু খোৱা আপোনালোকক প্ৰভাইড কৰা হ'ব লগতে আদাৰ এমপ্লয় বেনিফিট পাই যাব বাকি যিসকল মানে যিমানখিনি বেনিফিট পাব লাগে এমপ্লয় সকলে সকলোখিনি বেনিফিট দিয়া হ'ব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিক্টৰ এণ্ড কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে সিনিয়ৰ ইন সিভিল ইঞ্জিনিয়াৰ বিভাগত দুটা পোষ্ট আৰু ইয়াৰ কাৰণে মিনিমাম 7 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিভিল সুপাৰভাইজাৰ বিভাগত 5টা পোষ্ট ওয়াৰ্ক লোকেশন কেটা হৈছে শিলচৰ আৰু নাগালেণ্ডৰ লোকেশনত আপোনালোকে কাম কৰিব লাগিব এলিজিবিলিটি সিনিয়ৰ সিভিল ইঞ্জিনিয়াৰ পোষ্টৰ কাৰণে ৰেলেভেন্ট ইঞ্জিনিয়াৰিং ডিগ্ৰী ডিপ্লোমা কৰা ক্যান্ডিডেট বিচাৰিছে আৰু যোনটো সিভিল সুপাৰভাইজাৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে মিনিমাম 12 পাছ হলে আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এডভাৰটাইজিং এজেন্সি ফালৰ পৰা কৰ্পোৰেটেড সেক্টৰত পোষ্ট মুকলি কৰিছে ফিল্ড এক্সিকিউটিভ বিভাগত মিনিমাম কোৱালিফিকেশন 12 পাছৰ পৰা এবভ বিচৰা হৈছে স্কিল বিচাৰিছে গুড কমিউনিকেশন এণ্ড ইন্টাৰপাৰ্সনেল স্কিল মাছ অন টু হুইলাৰ উইথ ভেলিড ড্ৰাইভিং লাইসেন্স দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব উইলিং টু ট্ৰেভেল ফৰ চিলেন্ট ভিজিট এণ্ড ফিল্ড ৱৰ্ক বেসিক নলেজ অফ এমএস অফিস হোৱাটছআপ ইমেইল প্ৰিপেয়াৰ্ড তো এইখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স দুই সকলে আবেদন কৰিব পাৰিব লগতে মেল ফিমেল দুই সকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব কন্টাক্ট নম্বৰ দিয়া হৈছে 7086057726 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ বিষয়ে যদি ইয়াত কৈ ঠিকৰো কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিন কোম্পানী ফালৰ পৰা অফিচ এট নালাপাৰা উপসাইট সৰুসজা ষ্টেডিয়াম পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী নালাপাৰাত থকা মেডিচিন কোম্পানী ফালৰ পৰা গোডাউন পেকিং ষ্টাফৰ বিভাগত পোষ্টটো মুকলি কৰিছে ষ্টাৰ্টিং স্যালাৰি আপোনালোকক দিয়া হ'ব 10000 টকাকৈ ষ্টাৰ্টিং স্যালাৰি পাব
প্লাস ফি ৰেকমেন্ডেশন দিয়া হ'ব নো এপ্লিকেশন ফিজ এই জবটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 28 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিয়েল ইষ্টেট ফাৰ্মৰ ফালৰ পৰা বেলতৰা সাৰ্ভাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে ফিল্ড বয় সুপাৰভাইজাৰ বিভাগত নো এপ্লিকেশন ফিজ এই পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে 7009373839 ইছুক প্ৰাৰ্থীসকলে এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 28 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সুভি এন্টাৰপ্ৰাইজৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে সিভিল ইঞ্জিনিয়াৰ বিভাগত এটা সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সাইট সুপাৰভাইজাৰ বিভাগত এটা তাৰ পিছতে আছে ড্ৰাইভাৰৰ বিভাগত এটা ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব গাড়ী চলোৱা জব লোকেশনটো হৈছে গুৱাহাটী স্যালাৰি এজ পাৰ এক্সপেৰিয়েন্স তো আপোনালোকৰ কামৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব ইমিডিয়েট জয়নাৰ সকলে প্ৰিপেড পাই যাব জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব যেতিয়া জব কেটাৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লগতে এটা কন্টেক্ট নম্বৰ দিয়া হৈছে 9459768259 এই নম্বৰটো যোগাযোগ কৰি জব কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ